হেই আহি গল মিস্টার রাজা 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 মিস্টার জেস বি জেস বি জেস বি হে বয় মানে ইহি দুটাৰ সোশ্যাল মিডিয়াত মানে অৰ্থাৎ ইউটিউবত ইটোৱে সিটোক সিটোৱে সিটোক মানে এনেকুৱা বেয়া বেয়া কেইটামান ভাষা কৈ আছে সেই কথাটো মানে মোৰ ক'বলৈ মানে বেয়া লাগে মানে প্ৰথম ভাষাটো মই কৈ দিছোঁ আৰু বগীয়া জ জ জ মানে আপোনালোকে ভিডিঅ'টো আগতে চাই লওক মিষ্টাৰ ৰাজাই কি কৈছে আৰু জেছ বিয়ে কি কৈছে তাৰপিছত মই বাকীখিনি বুজাই ক'ম স্কিপ নকৰিব একে লেতেৰা হ'ব এডাল ভিডিঅ' আৰু কোনে বনাইছিলো গেলা এইটো তাক ভিডিঅ'টো চাই লওক জহৰা জেছ বি মাথাত কিবা আছেনে নাই জহৰা হে নে টয়লেটত গৈ পেলাই যিখিনি পাওঁ গোটেইখিনি গেলা তোৰ মুখত খুৱাই দিম অলপমান ভিটামিন পাবি গম পালি কি কথা পাতিব বিচৰা মক্কেল ৰোষ্টাৰটোৰ নাম হৈছে মিষ্টাৰ জহৰা অ ৰা আ ৰাজা আ মানে আ জহৰা জহৰা একেটাই কথা মিষ্টাৰ ৰাজা চৰি জহৰা বুলি মানে জহৰাই একেটাই কথা তো কি হৈছে উপায় তোৰ হে বা এবাৰ তোৰ মানে উৰিব মন গৈছে নেকি হে বহুত দিনৰ পিছত মানে তোক দেখা পালোঁ জীয়াই আছ মই ভাবিছিলোঁ ছোৱালীৰ লগত ৱয়ত ফচি ফচি কেলা ছুইচাইডে কৰিলি নেকি হে কেইটকা দিবি আন ছোৱালীবিলাকক ৱয়ত যিবিলাক ছোৱালীক লৈ যাওঁ তো ই এটা মস্ত হেল্ল' হাই জাত চোৱা জহনি যোৱা মাউৰত মৰা বান্দৰ শিষ্টাচাৰ কাক কৈ নিশিকিলি তই মেটৰ গছত বান্ধি ওলোটা কৰি টিকা দুটা উলিয়াই এনেকুৱা কোবাম গোটেই জীৱন ভুগিব লাগিব তই টাইলছ নোহোৱালৈকে বজাম চোৱা চেলেকা ফেচা মই তোৰ ভেটিত তিতাওঁ গজক ওপৰেদি উৰি যোৱা বগলী কেইটাও তোৰ মুখতে হাগক এতিয়া আপোনালোকে কওক সিহঁতৰ এনেকুৱা এনেকুৱা অশ্লীল ভাষা ইউটিউবত ফেচবুকত আজি মই সিহঁতক বেয়াকৈ নকবি বুলি কওঁতেও মোক কমেণ্টত ইমান বেয়া বেয়া কমেণ্ট মানে বেয়া বেয়া শব্দ লিখি দিছে মই বা টেনশ্যন লোৱা নাই কিন্তু সিহঁতে বেয়া কথাখিনি কওঁতেও তোমালোকে যে ভাল পাইছা আৰু মই ভালকৈ তাক ক'ব দিওঁতে মানে মোক বেয়া পালা নিজে ভাবি চোৱা সিহঁতৰ ৱৰ্ডবিলাক শুনিছানে কেনেকুৱা বেয়া বেয়া ভাষা য'ত নেকি কথাটোত জ কথাটোত কে কি মানে আৰু তহঁতে যদি কাজিয়া লাগ কাজিয়া লাগ মই কোনোবা মাপি লাগে মাথা ফালি চিভিলত পৰি যাম মোক কি দৰকাৰ কিন্তু সেই ভিডিঅ'কেইটা আমাৰ ঘৰ মানুহ বা তোমালোকৰ ঘৰ মানুহ বা তোমালোকৰ মা দেউতাও চাইতো মানে বস্তুটো যাতে বেয়াকৈ নকওক সেইটো বুলিহে মই আগবাঢ়ি তোমালোকক কৈছোঁ যে এই বস্তুটো তোমালোকে নকৰিবা মোক কি দৰকাৰ আছে ৰাজা পোকত কামিবলৈ জেছ বি পোকৰ কামিবলৈ মোকতো কোনো টকা পইচা দিয়া নাই না মোৰ নিজৰ লগৰ নিচিনা বা মোৰ নিজৰ ভাইহঁতৰ নিচিনা ভাল হওক বুলিহে মই কথাটো কৈছোঁ আৰে সেই কথাটো ক'ব যাওঁতেও মোক কেন বেয়াকৈ লিখে নিজে ভাবি চোৱা বেয়াকে কৈছে ভালকে মই ক'ব দিছো সেইটোতো মোক বেয়া কমেণ্ট লিখে তোমালোকে নিজে চাইছানে ইফালে মিষ্টাৰ ৰাজাই এটা কথা কিন্তু ৰাজাই ভাল কাম কৰিছে মইতো স্বীকাৰ কৰোঁ মানে মাকক কেনেকুৱা কি কৰিব লাগে সেইটো মই ভাল পাইছো সেইটোত মই বাকালিয়া দিছো কিন্তু তাৰ পিছৰ ৱৰ্ডখিনিত তই যে জয় জয় কৰি পেলাই বগীয়া যাওঁ কৰি যে এইবিলাক মানে গালি দি আছ বা জেছ বিয়ে সিফালৰ পৰা যে একদম মাইক্ৰ ফোনটো লৈ কলিকতাৰ পৰা যে একদম কথাই আপোনালোকে ভিডিঅ'টো চাইছে কথাই প্ৰতি সেই শব্দটো মানে মই সেই কথাখিনি ক'বৰ কাৰণে মই ভিডিঅ' বনাই দিব লাগিব ন অঁ তহঁতে ভাল কাম কৰিছ তালিয়াই দিছোঁ বঢ়িয়া কিয় সেনেকৈ কৰিলে মানে ভাল পাবি আৰু সিহঁতে বেয়া বেয়া কথা কোৱাৰ কাৰণে তহঁতে ভিডিঅ'বিলাক চাই ভাল পাইছ আজি পিকে সিহঁতক অকণমান ভাল হওক বুলিয়ে কাৰণ মাষ্টৰে শিক্ষা দিলেহে ছাত্ৰ ছাত্ৰীবিলাকৰ ভাল হয় মই মাষ্টৰ নহয় কিন্তু মই ক'বলৈ বিচাৰিছোঁ যে সেই শব্দটো সিহঁতে নকওক বেলেগ হিচাপেতো কাজিয়া লাগিব পায় মাজতে আনিলে নগাঁও ৰোষ্টাৰ সেইটো পোৱালি কেইদিনৰ ল'ৰা সি আনি যে মাক বাপেকৰ ফটো চটো আনি পেলাই জেছ বিক মাথাটো বেয়া কৰিলে জেছ বি এতিয়া তাক ঠুকি আছে সি তাক ঠুকি আছে টেঙা নিদিয়াকে গালি দি আছে টেঙা নিদিয়া ভৰিখন বোলে বেয়া ক'বও নাপায় কৃষ্ণ দুশ্মনেও নহওক তেনেকুৱা সেইটো লৈ পেলাইও জে এছ বিয়ে হাঁহি আছে কি মানে সেইখিনি তহঁতে কৰি থকাৰ কাৰণে পি কে কি ভালকৈ ক'ব লাগে নেকি তহঁতে বুজিব চেষ্টা কৰ মই কি কৰিব বিচাৰিছোঁ তহঁতে বেয়া ৱৰ্ডবিলাক কোৱাৰ কাৰণে মই কৈছোঁ যে হেৰু সেইটো কাম নকৰিবি মানুহে শুনি বেয়া পাব মই সেইটোহে কৈছোঁ সেইটো কথা কওঁতে মোক কেনা একে মেছেজক তোমাৰ বেয়া শব্দই বেয়া শব্দ বেয়া শব্দই বেয়া শব্দ বা ঠিক আছে দে আজি পাবা এইবিলাক ভিডিঅ' চিডিঅ' নবনাওঁ তহঁতে লাগ জয় আশাটোৰ বাতৰি আৰু যদি কিবা আছে মাক বাপেকক ধৰিলে আৰু গালি পা আৰু আগবাঢ়ি যা তহঁতে বেয়া শব্দ কৈ কৈ এনেকৈ গৈ গৈ তহঁতে প্ৰাইম মিনিষ্টাৰ এম এল এ চেম এল এ যি হয় হওক গৰ কথা মানে ইহঁতৰ কথা ক'লে মোৰ থু ওলায় হেৰৌ
মই আদেশ আদেশ নহয় মই তোমাক ভাল হ'ব কাৰণেহে কৈছো মোৰ একো নাই তোহঁতে কাজিয়া লাগিছ তোহঁতে মারপিট কৰিবি তোহঁতে জেলত যাবি তোহঁতে পইচা দি ওলাবি কিন্তু তোহঁতে মীমাংসা কৰিলে পইচা পাতি কথা নকওঁ তোহঁতে মীমাংসা কৰি ওলাবি আৰু মই এই ভিডিঅ'টো মই কাৰো অন্তত দুখ দিব বনোৱা নাই যিখিনি মানে ছাবস্ক্রাইব বা তোহঁতৰ আছে সেই মানুহখিনিয়ে যাতে ভিডিঅ'টো ভাল পাওঁ চেঙেলীয়াকেইটা বা বেলেগ কথা তোহঁতেতো বয়সস্থ মানুহ আছে কাৰোবাৰ ঘনীয়েকৰ গেক আছে তুমিতেতো ভাল পায় ন সেই কথাটো কাৰণেহে মই ভিডিঅ'টো বনাইছোঁ তোহঁতে তাতে একে পিকে একে এনেকৈ দায়ে কটা নিচিনা কাটিছ থৈ আৰু সেইটো ভাল হ'ব আৰু মই কৈছোঁ মিষ্টাৰ ৰাজা তই ভিডিঅ' বনা তোৰ মুখৰ সেই শব্দটো নাচাজে জে এছ বিয়ে বা কয় ডাঙৰ কথা নহয় কক সি কৈ থাকে তোমাৰ মুখততো এইটো নহয় আৰু জে এছ বিটো আগতে নকয় আকৌ জে এছ বিক তোমাৰ জোকাই লৈছে জে এছ বিয়ে তোমাৰ জোকাই লৈছে কি মানে ঠিক আছে দে আজি বাৰু তোমাৰ বেয়া কথা ক ভাল কথা ক ঘৰ মানুহ মাতি আন মই মাজত মই নুসুমাওঁ কিন্তু বেয়া শব্দ যদি আন নহয় তেতিয়া পিয়েকে কিন্তু ৰৈ নাথাকে দেই নিউ ৰতনৰ মাক কোনে বনাইছিলো কেলাই দুটাক ঠিক আছে ইমানখিনিলৈ মই ভিডিঅ' জানি দিলো আৰু এনেকুৱা ভিডিঅ' আৰু মই এটা কথা মই কোনো ভিউৱাৰ্ছৰ কাৰণে মই ভিডিঅ' নবনাওঁ পপুলাৰ কাৰণে মই ভিডিঅ' নবনাওঁ সেইকাৰণে আজিলৈকে মই কোনটো ভিডিঅ'ত কোনোটো ভিডিঅ'ত মই কোৱা নাই তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা বা তোমালোকে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবা মই কোনো ভিডিঅ'ত নকওঁ কাৰণ মই ছাবস্ক্ৰাইবৰ কাৰণে নহয় তহঁতে বেয়া কথা নকবিৰ কাৰণেহে মই কৈছোঁ কিন্তু এতিয়াহে মই ক'ম যে এনেকুৱা ভিডিঅ' কিছুমান চাই থাকিব কাৰণে পি কে নাথছ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক আৰু ঘণ্টাডাল বজাই দিয়ক টুং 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 বজাই দিয়ক আৰু মোক পাব অলপ ভাল হয় ইয়াৰ বিয়াত দুখ লাগেও ৰবা গোটা বাই বাই।